নমস্কাৰ আপোনালোক সকলোকে আমাৰ ইউটিউব চেনেল ট্ৰেড এফেক্টছলৈ স্বাগতম জনাইছোঁ মোৰ নাম মানস প্ৰতিম আৰু আপোনালোকে নিশ্চয় থাম্বনেইলটো দেখি বুজি পাইছে যে আজি আমি কোনটো টপিকৰ কথা পাতিম আৰু এই টপিকটোৱে চাগে আপোনালোকৰ কাৰণে বা আমাৰ সকলো ট্ৰেডাৰ্ছৰ কাৰণে চবতকৈ বেছি ইণ্টাৰেষ্টিং সেইটো হৈছে ইণ্টাৰডে ট্ৰেডিং ইণ্টাৰডে ট্ৰেডিঙৰ এতিয়া মানুহবিলাক আহে কাৰণ আমি বিভিন্ন ধৰণৰ ছ'চিয়েল মিডিয়া ছাইটত দেখোঁ বা টেলিগ্ৰাম চেনেল বহুত আছে ইউটিউবত দেখোঁ যে ইণ্টাৰটেইনিং কৰি মানুহবিলাক বহুত ধনী হ'ব পাৰে কাৰণ আমি ডেইলি 5,000 10,000 কিছুমান লাখ টকা ইণ্টাৰটেইনিঙৰ পৰা আৰ্ণ কৰিব পাৰে আৰু আপোনালোকে নিশ্চয় একাউণ্ট অ'পেন কৰাৰ পিছত এনেকুৱা কিছুমান কলছ পাইছে বা এনেকুৱা কিছুমান মেছেজেছ পাইছে যে 5,000 ৰুপিজ আৰ্ণ কৰক ডেইলি আপোনালোকে তেওঁলোকে টিপছ দিব কেতিয়া বাই কৰিব লাগে কেতিয়া চেল কৰিব লাগে সেইখিনি প্ৰভাইড কৰিব আৰু আপোনালোকে নিশ্চয় ভাবিছে যে ইণ্টাৰনেট ট্ৰেডিংটো হয় কি তেনেহ'লে আজি আমি কথা পাতোঁ ইণ্টাৰনেট ট্ৰেডিং কি হয় কেনেকৈ কৰা হয় আৰু ইণ্টাৰনেট ট্ৰেডিঙৰ লাভ লোকচান কি মানে আপোনালোকে ইণ্টাৰনেট ট্ৰেডিং কৰিব লাগে নে নালাগে আৰু কৰিলে কেনেকুৱা পৰিস্থিতিৰ সন্মুখীন হ'ব পাৰে আৰু ইয়াৰ লাভ মানে ইয়াৰ পৰা আপুনি কিমান আৰ্ণ কৰিব পাৰে সেইখিনি কথা আমি আজি ডিছকাছ কৰোঁ ঠিক আছে ফাৰ্ষ্ট আমি ডিছকাছ কৰোঁ ইণ্টাৰনেট ট্ৰেডিং কি হয় যদি আমি 9:15 পৰা আৰু 3:30ৰ ভিতৰত এই মাৰ্কেট আৱাৰ্ছৰ ভিতৰত যি কোনোবা এটা ষ্টক কিনি আৰু সেই সময়তে বেছি প্ৰফিট আৰ্ণ কৰোঁ তাকে কোৱা হয় ইণ্টাৰনেট ট্ৰেডিং এতিয়া আমি কথা পাতোঁ ইণ্টাৰনেট ট্ৰেডিং কেনেকৈ কৰা হয় আৰু ইণ্টাৰনেট ট্ৰেডিং কেতিয়া কৰিব লাগে আৰু ইণ্টাৰনেট ট্ৰেডিং কৰিবৰ কাৰণে আমাৰ কি প্ৰয়োজন হয় এতিয়া ইণ্টাৰনেট ট্ৰেডিং কৰিবলৈ আমাক প্ৰয়োজন হয় এটা ট্ৰেডিং একাউণ্টৰ এতিয়া ট্ৰেডিং একাউণ্ট আৰু ডিমেট একাউণ্ট দুইটা বস্তু বেলেগ বেলেগ মই আগতে আপোনালোকক এটা ভিডিঅ'ত কৈছোঁ যে যেতিয়া আমি কোনোবা ষ্টক কিনিম আৰু তাক হোল্ড কৰিব বিচাৰিম তেতিয়া সেই ষ্টকটো হোল্ড হৈ থাকিব ডিমেট একাউণ্টত আৰু যেতিয়া আমি কোনোবা এটা ষ্টক আজিয়ে কিনি আজিয়ে বেছি মানে ইণ্টাৰনেট ট্ৰেডিং কৰিব বিচাৰিম তেতিয়া আমাৰ দৰকাৰ হ'ব ট্ৰেডিং একাউণ্টৰ এতিয়া ট্ৰেডিং একাউণ্টৰ ডিমেট একাউণ্ট আজিকালি প্ৰায়ভাগ ব্ৰকাৰৰ ওচৰত যেতিয়া আমি একাউণ্ট অ'পেন কৰোঁ দুইটা একে সময়তে অ'পেন হৈ যায় এটা এক্সট্ৰাকৈ কোনো কেতিয়াও ক্ৰিয়েট কৰিব নালাগে এতিয়া ট্ৰেডিং একাউণ্টত সেইকাৰণে আমি আপোনালোকক মই ষ্টকছৰ ভিডিঅ'টোতো আৰু জেওৰা ভিডিঅ' দেখাইছোঁ যে ইণ্টাৰনেট ট্ৰেডিঙত আমি যেতিয়াই এটা ষ্টক বাই কৰিম সেইটো সদায় পজিশ্যনছত দেখাব আৰু ষ্টক এটা যেতিয়া আমি কিনি এদিনতকৈ বেছি হোল্ড কৰিম সেইটো হোল্ডিংছত দেখাব কাৰণ ষ্টকটোৰ পজিশ্যনটো দেখায় ট্ৰেডিং একাউণ্টত আৰু ষ্টকটোৰ হোল্ডিংটো দেখায় ডিমেট একাউণ্টত আপোনালোকৰ নিশ্চয় ডিমেট একাউণ্ট ট্ৰেডিং একাউণ্টৰ কনফিউজনটো এতিয়ালৈকে ক্লিয়াৰ হৈছে মই কাৰণ 2-3বাৰ এতিয়ালৈকে তাৰ ডিফাৰেঞ্চেছখিনি ক'লোঁ আৰু আপোনালোকে যদি আমাৰ আগৰ ভিডিঅ'কেইটা চোৱা নাই তেনেহ'লে তাৰ লিংক মই ইয়াৰ ওপৰত আপোনালোকে দেখিব ক'ৰবাত ওলাই থাকিব আৰু আই বটনটো ক্লিক কৰি আপোনালোকে চাব পাৰে তাৰকেইটা চাব আপোনালোকে আপষ্টকছৰ ভিডিঅ' জেওৰাৰ ভিডিঅ'কেইটা আপোনালোকে নিশ্চয় আৰু ভালকৈ বুজি পাব যে কেনেকৈ ইণ্টাৰনেট ট্ৰেডিং কৰা হয় আৰু তাৰ নেক্সট আহোঁ আমি ইণ্টাৰনেট ট্ৰেডিং কোনে কৰিব লাগে আৰু ইয়াৰ প্ৰফিট এণ্ড লছৰ কথা কেনেকৈ এতিয়া ইণ্টাৰনেট ট্ৰেডিং কৰিবলৈ হ'লে এজন ট্ৰেডাৰে 9:15 পৰা 3:30লৈকে সম্পূৰ্ণ মনোযোগ দিব লাগিব কাৰণ ইয়াত চাৰ্ট ট্ৰেডিঙৰ কথা আছে ইণ্ডিকেটৰ কেনেকৈ ইউজ কৰিব লাগে চাৰ্ট আৰু কেণ্ডেলষ্টিকৰ পেটাৰ্ণ বহুতখিনি বস্তু মন দিব লাগে কাৰণ এইখিনি সময়ত পুৰা ডেডিকেটেড থাকিব লাগিব আৰু সিমানখিনি ডেডিকেশ্যন আমি কোনোবা এটা ষ্টকৰ 1-2% বা 3% সিমানখিনি আশা কৰি চলিব পাৰোঁ এতিয়া এইখিনি কি হয় মই লাহে লাহে আপোনালোকক বুজাই গৈছোঁ ইণ্টাৰনেট ট্ৰেডিং এতিয়া আমি এটা উদাহৰণ লৈ বুজোৱা আপোনালোকে যদি আপোনাৰ ওচৰত যদি 1,000 টকা আছে আৰু আপোনালোকে যদি কোনোবা এটা 100 টকীয়া ষ্টক বাই কৰিব বিচাৰিছে আৰু তাৰ 1-2% প্ৰফিট ল'ব বিচাৰিছে তেতিয়া আমি কেনেকৈ কৰিব লাগিব সেইটো মই আপোনালোকক এটা উদাহৰণৰ ৰূপে বুজাইছোঁ ধৰি লওক আপোনাৰ ওচৰত 1,000 টকা আছে কোনোবা এটা ষ্টকৰ দাম 100 টকা আৰু তাত আপোনালোকে 1,000 টকাত 100 টকীয়া ষ্টক 10টা পাব আপুনি 10টা কোৱাণ্টিটি কিনি ল'লে 100 টকাত আৰু সেই ষ্টকটোৰ প্ৰাইচ বাঢ়ি গৈ 102 টকা হ'ল আৰু আপোনালোকে 10টা ষ্টক 102 টকাত বিকি দিলে এটা বিকি দিয়াৰ লগে লগে আপোনালোকে পালে 1,020 টকা মানে আপোনালোকৰ 20 টকা প্ৰফিট হ'ল মানে 2% 1,000 টকাৰ 2% হৈছে 20 টকা এতিয়া আপোনালোকে নিশ্চয় ভাবিছে 2%নো কি এইটোতো বেছি পৰিমাণ নহয় 2%টো 20 টকা আৰ্ণ কৰাটোনো কি ডাঙৰ কথা কিন্তু এতিয়া আহে আমাৰ ষ্টক ব্ৰকাৰখিনি আপোনালোকক তেতিয়া দিব লেভাৰেজ এতিয়া আমি কথা পাতিছোঁ লেভাৰেজ আৰু লেভাৰেজ কেনেকৈ ষ্টক ব্ৰকাৰে আপোনাক দিয়ে আৰু কেনেকৈ কাম কৰে এতিয়া ধৰি ললোঁ আপোনাৰ ষ্টক ব্ৰকাৰে কোনোবা এটা ষ্টক আপোনালোকক 10 টাইমছ লেভাৰেজ দিছে মানে আপোনালোকৰ ওচৰত থকা 1,000 টকাটো এতিয়া বনি গ'ল 9,000 টকা এক্সট্ৰা লেভাৰেজৰ লগত বনি গ'ল 10,000 টকা এতিয়া আপোনালোকে আগত যদি 100 টকাৰ ষ্টক আপোনালোকে 10টা কোৱাণ্টিটি কিনিব পাৰিছিলে তাৰ জেগাত আপোনালোকে এতিয়া 100টা কোৱাণ্টিটি কিনিব পাৰিব আৰু যেতিয়া ষ্টকটোৰ দাম 100 টকাৰ পৰা 102 টকা হ'বগৈ তেতিয়াহ'লে আপোনালোকে যিটো আপোনালোকৰ 100টা কোৱাণ্টিটি ষ্টক আছে সেইটো আপোনালোকে বিকি দিব 10,200 টকা 10,200 টকাত বিকি দিয়াৰ লগে লগে আপোনালোকে যিখিনি 9,000 টকা এক্সট্ৰা লেভাৰেজ লৈছিলে সেই লেভাৰেজখিনি পুনৰ ষ্টক ব্ৰকাৰ ঘূৰাই দিলে আপোনালোকৰ থাকিলে 1,200 টকা আৰু 1,000 টকাত আপোনালোকে যদি প্ৰথমত নিজে ল'ব 1,000 টকাটোৱে আৰু আপোনাৰ ওচৰত এতিয়া প্ৰফিট হিচাপে থাকি গ'ল 200 টকা
এতিয়া দেখিলে আপোনালোকে 1000 টকাতে আপোনালোকে 200 টকা আৰ্ণ কৰিব পাৰিব তেনেকৈ বেছি পইচা লগালে আৰু বেছি আৰ্ণ কৰিব পাৰিব এতিয়া লেভাৰেজটোৱে আপোনালোকক বেছি আৰ্ণ কৰাত সহায় কৰে কিন্তু ইয়াৰ বহুত ডাউন ছাইডো আছে আপোনালোকে এতিয়া আপোনালোকৰ পজিটিভত গৈছে কাৰণ আপোনাৰ লাগিছে 200 টকা গৈছে কিন্তু যেতিয়া আপোনাৰ ষ্টকটো নিগেটিভত যাব তেতিয়াতো আপোনাৰ বহুত টকা লছ হৈ যাব এতিয়া মই সেইটো আপোনালোকৰ এটা লছৰ এটা উদাহৰণ হিচাপে আপোনালোকক মই বুজাই দিছোঁ এতিয়া আপোনালোকে ধৰি ল'লো আকৌ সেই 10000 টকাত আপোনালোকে 100 টা কোৱান্টিটি ষ্টক কিনিলে 100 টকীয়া তাৰপিছত ধৰি লওক আপোনালোকৰ 100 টকীয়া ষ্টকটো হৈ গ'ল 90 টকা এতিয়া মানে আপোনাৰ 10 টকাৰ লছ হৈ আছে কিন্তু আপোনালোকে 100 টা কোৱান্টিটি কিনি থৈছে মানে আপোনালোকৰ 1000 টকা লছ হৈ যাব মানে আপোনাৰ 10000 টকাটো হৈ গ'ল 10000 টকা আপোনালোকৰ যি লেভাৰেজ লৈছিলে তাৰপৰা 9000 টকাটো ঘূৰাই দিবই লাগিব আৰু 1000 টকা আপোনালোকৰ এক্সট্ৰা লছ হ'ল আৰু যিটো 1000 টকা আপোনালোকে লগাইছিলে তাৰ পৰা 1000 টকা গ'লগে আপোনাৰ ওচৰত থাকিলে 0 মানে 10 টকা কমি গ'ল কাৰণে আপোনালোকৰ 0 থাকি গ'ল কিন্তু এইখিনিতে আপোনালোকক মই আগতে আপোনালোকক আপষ্টক্স আৰু জিৰোৰ ভিতৰত বুজাইছোঁ যে ষ্টপ লছ কেনেকৈ লগাব পাৰি এতিয়া ষ্টপ লছ ইউজ কৰিলে আপোনালোকৰ লছটো কমিব কিন্তু মানুহৰ আমাৰ ট্ৰেডাৰবিলাকে যেতিয়া নতুনকৈ আহে মাৰ্কেটত সকলোৱে এইটো স্বভাৱ থাকে যে আৰু মাৰ্কেট আপ যাব নেকি আৰু আপ যাব নেকি সেইকাৰণে সকলোৱে প্ৰায় ৰখি থকাই দেখা যায় মানে সেইকাৰণে আপোনালোকক প্ৰায় মানে 100 টকীয়া ষ্টকটো 90 মানলৈকে হোৱালৈকে বেছি মানুহ ৰখি থাকে কিন্তু এইখিনি সময়ত যদি আপোনালোকে ষ্টপ লছ লগাব পাৰে তেতিয়াহ'লে আপুনি যদি 95 মানৰ ষ্টপ লছ লগাই থয় তেনেহ'লে আপুনি কেনেকুৱা পৰিস্থিতিৰ সন্মুখীন হ'ব মই এইটো আপোনালোকক বুজাইছোঁ এতিয়া আপোনালোকে ষ্টপ লছ লগালে 95ত আপুনি সেই 100 টকীয়া ষ্টকটো 100 টা কোৱান্টিটি কিনিলে 10000 টকাত 95ত ষ্টপ লছ লগাই থোৱা আছে মানে 5 টকা নামাৰ লগে লগে ষ্টকটো অট'মেটিকেলি বিক্ৰী হৈ যাব তেতিয়াহ'লে আপোনালোকৰ 9000 টকা ঘূৰাই দিয়াৰ পিছত আপোনালোকৰ 500 টকাহে লছ হ'ব আপোনালোকৰ 500 টকা থাকি গ'ল কিন্তু যদি এইটো লছে হয় বহুত ডাঙৰ এটা 1000 টকাৰ পৰা আপোনালোকৰ 50% লছ হৈছে তো আপোনালোকে নিশ্চয় দেখিলে যে ইণ্টাৰডে ট্ৰেডিং ভালকৈ মন দি নকৰিলে ইয়াৰ ডাউন ছাইড কিমান আছে কাৰণ ইণ্টাৰডে ট্ৰেডিং আপোনালোকে যদি সঠিক ষ্টপ লছ লগাই সঠিক এনালাইচিছ নকৰি যদি কৰে ইয়াত বহুত লছ আছে এতিয়া আমি কথা পাতোঁ ইণ্টাৰডে ট্ৰেডিং আমি কৰিব লাগে নে নালাগে আৰু আপোনালোকৰ কাৰণে ইণ্টাৰডে ট্ৰেডিংটো ভাল হয়নে নহয় ইণ্টাৰডে ট্ৰেডিংটো মই আপোনালোকক যদি আপোনালোকে ফুল টাইম দিব নোৱাৰে তেনেহ'লে নকৰিবলৈ ক'ম কাৰণ ইণ্টাৰডে ট্ৰেডিঙত ভালেখিনি পেচেঞ্চৰ প্ৰয়োজন আৰু ভালেখিনি সময় দিব লাগিব আপোনালোকে ষ্টাডি কৰোঁতে আপোনালোকে যদি আধা নলেজ লৈ ইণ্টাৰডে ট্ৰেডিং কৰিব বিচাৰে আপোনালোকে সদায় লছৰ সন্মুখীন হ'ব আপোনালোকৰ যদি ষ্টক মাৰ্কেটৰ পৰা বেছি জ্ঞান নাই কেনেকৈ মাৰ্কেট কাম কৰে কেনেকৈ বাই চেল কেনেকৈ কৰিব লাগে ভলিউম কি হয় কেনেকৈ ইণ্ডিকেটৰ ইউজ কৰিব লাগে এইখিনি যদি শিকিবলৈ আপোনাৰ ওচৰত সময় নাই তেনেহ'লে ইণ্টাৰডে ট্ৰেডিংটো কৰাৰ কোনো প্ৰয়োজন নাই বুলিয়ে মই ক'ম আৰু আমাৰ এই চেনেলটোত আমি ইণ্টাৰডে ট্ৰেডিঙৰ ওপৰতে বিশেষকৈ বুজাম বুলি ভাবিছোঁ তো ইণ্টাৰডে ট্ৰেডিংটো কাৰণ আপোনালোকে নিশ্চয় দেখিলে ইণ্টাৰডে ট্ৰেডিং প্ৰফিটেবল হয় কিন্তু ইয়াৰ কাৰণে কিছু ধৈৰ্যৰ প্ৰয়োজন হয় ইণ্টাৰডে ট্ৰেডিং কাৰণে আৰু আপোনালোকে লছ মেনেজমেণ্ট কৰিব জানিব লাগিব মানি মেনেজমেণ্টৰ ইণ্টাৰডে ট্ৰেডিং বহুত দৰকাৰী মই মানি মেনেজমেণ্টটো কি হয় আপোনালোকক মই বুজাম নেক্সট ভিডিঅ'ত মই এতিয়া এইটোৱে ক'লোঁ যে ইণ্টাৰডে ট্ৰেডিং আপোনালোকৰ যদি সঠিক সময় নাই আৰু আপোনালোকে নিজৰ ফালৰ পৰা কষ্ট কৰিব নোৱাৰে ইণ্টাৰডে ট্ৰেডিঙৰ কাৰণে তেনেহ'লে আপোনালোকে ইণ্টাৰডে ট্ৰেডিঙত নাহিব আপোনালোকে ইনভেষ্টিং কৰক আৰু আপোনালোকে তাতে আপোনালোকে বেছি মাথা মাৰি থাকিব নালাগে ৰেগুলাৰ ডেইলি তেনেহ'লে তেতিয়া আপোনালোকে ইনভেষ্টিং কৰক আৰু আপোনালোকে যদি সময় দিব পাৰে আপোনালোকে যদি শিকিবলৈ মন আছে তেনেহ'লে আপোনালোকে ইণ্টাৰডে ট্ৰেডিং কৰিব পাৰে ইণ্টাৰডে ট্ৰেডিং কোনো বেয়া বস্তু নহয় ইণ্টাৰডে ট্ৰেডিঙত পইচা আৰ্ণ কৰিব পাৰে আমি নিজেও কৰি আছোঁ ইণ্টাৰডে ট্ৰেডিং কৰি তেনেহ'লে মই এইখিনিয়ে ক'লোঁ যে ইণ্টাৰডে ট্ৰেডিংটো ভালকৈ সময় দিব পাৰিলে ইণ্টাৰডে ট্ৰেডিঙত আহক নহ'লে নাহিব তেনেহ'লে আপোনালোকে চাগে ইণ্টাৰডে ট্ৰেডিং কি হয় ভিডিঅ'টো বুজি পালে আৰু লেভাৰেজ যিখিনি ক'লোঁ লেভাৰেজৰ কথাখিনি অলপ বহলাই মই বেলেগ এটা ভিডিঅ'ত বুজাম কাৰণ ক'ৰ পৰা পইচা আহে কেনেকৈ লেভাৰেজটো ইউজ কৰিব লাগে কেতিয়া কৰিব নালাগে সেইখিনি কথা অলপ বুজাম মই এতিয়া ইমানখিনিয়ে ক'লোঁ আৰু যদি আপোনালোকে ভিডিঅ'টো চাই ভাল পালে নহ'লে লাইক কৰিব আৰু শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব আৰু তেনেহ'লে ঠিক আছে আজি ইমানতে সামৰিছোঁ নমস্কাৰ